হেল্ল' ফ্ৰেণ্ডছ, আপোনালোক নিশ্চয় সকলো ভালেই আছে। নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। মই বৰ্তমান টংলা উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত আছোঁ, য'ত সদৌ টংলা ৰঙালী বিহু সন্মিলনীয়ে তিনিদিনীয়া কাৰ্যসূচীৰে ৰঙালী বিহুটো এইবেলিও উদযাপন কৰিবলৈ মনস্থ কৰিছে। আজি তৃতীয় দিনাখনৰ এই ৰঙালী বিহু তেওঁলোকৰ সাংস্কৃতিক সন্ধিয়া কিছু সময়ৰ পিছতে আৰম্ভ হ'ব। এয়া মোৰ লগত মঞ্চত কিছু বাইদেউসকল আছে, তেওঁলোকে সম্পূৰ্ণভাৱে সাজি কাচি আছে, আৰু কিছু সময়ৰ পিছতে আমাৰ গীতাঞ্জলি দাসৰ গীতৰ শৰাই আছে। আমি গীতাঞ্জলি দাসৰ গীতৰ কিছু অংশ উপভোগ কৰোঁ আহক। এইফালে কিন্তু মহিলা শক্তি একদম জাগ্ৰত হৈ আছে ল'ৰাবিলাক, আৰু অকণমান পাৱাৰ লাগিব পিছফালৰ পৰা। কাৰণ গীতি সকলো নাচিলে গালে বিৰাট ভাল লাগিব, হ'বনে? থাকিছে নাই Yeah।
ভিডিওটো ভাল লাগিলে প্লিজ প্লিজ এটা লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু যিসকলে ছাবস্ক্রাইব কৰা নাই নতুন নতুন ভিডিও চাই থাকিবলৈ প্লিজ ছাবস্ক্রাইব কৰিব।